keywords বুলি ক'লে আমি কি কম keywords খিনিটো ক'লো এই character integer printf return এই গুটেখিনি হৈছে এটা এটা keywords যোনবোৰ keywords আমি কম্পিউটাৰ প্ৰগ্ৰামিং ল্যাঙ্গুৱেজত ইউজ কৰো ঠিক আছে সো এখন প্ৰগ্ৰামত যিমানখিনি মানে ওয়ার্ড দেখিবা ধৰা প্ৰিন্ট আউটে হক বা ইন্ট হক বা float int printf এই গুটেখিনি এটা এটা keywords আছে সো উইদাউট keywords programming language use নহব and programming language start কৰাৰ আগত আমি ফলে এটা header file লিখো এই header file টো কোনবাই ক'ব পাৰিবা programming language মানে প্ৰগ্ৰামখন start কৰাৰ আগতে এটা first লাইনত এটা compulsory লাইন থাকিবই হে লাইনটো নিলিখাকে তুমি এখন প্ৰগ্ৰাম লিখিবই নোৱাৰা ইয়াতো লিখা আছে মোক জাস্ট হে header file টো কোৱা মানে হে লাইনটো কোৱা কি হয় আগত প্ৰগ্ৰামিং ক্লাছছটো পাইছা স্ক্ৰিনত লিখা আছে প্ৰগ্ৰামখনৰ একদম ষ্টাৰ্টিং পইণ্টত